Hello everyone, welcome back to my YouTube channel and Facebook page Gori Guria Devjani. Aaj ami asu hawa khana. To aaj amar eta notun ganor shooting hobo. To shooting or heroine logot apunalokok lock korai diu. Ei ya Majuni Das ki khobor? Dhonnobad, namaskar. To sabai kene ase? Bhale ase. Ki ganor shooting aji? To aji Kajol Bhromora. Mor kon gan? Bar bar dua gan. Kajol Bhromora. To tar shooting ase. Kajol sad song hoy. আপনারা খুব শীঘ্রে পাই যাব পিয়ার মিউজিকত পিয়ার মিউজিকত পড়া খুব শীঘ্রে পাই যাব মাজুনী তোমাক ইমান ধুনিয়া লাগি আছে থ্যাংক ইউ একদম বাতাব নতুন বউ নতুন বউ হ্যাঁ নতুন বউ থ্যাংক ইউ চাই থাকো ভিডিওটো গানটো বহুত ধুনিয়া সবে শেয়ার করিব তো গাইজ আজি মই এটা সিক্রেট গম পালো গান হিট হওয়ার সিক্রেট তো যেতিয়াই আমি কোনো এটা শ্যুটিং আৰম্ভ কৰোঁ তেতিয়াই ভগৱানক প্ৰে কৰি শ্যুটিংটো আৰম্ভ কৰিব লাগে তেতিয়া গান হিট হোৱাৰ চান্স বেছি থাকে এইবোৰ কোৱা কথা হয় আচলতে আপোনাৰ গান যদি ভাল হয় আৰু এক্টিং যদি ভাল হয় ভিডিঅ'গ্ৰাফি যদি ভাল হয় ভগৱানক বিচাৰে যে গানটো হিট হওক মানুহৰ আগত গানটো গৈ পাওক মানুহে ভাল পাওক গানটো কোনটোৰ বিলিভ কৰে নকৰে নাজানো মই কৰ্মফলক বহুত বিলিভ কৰোঁ এয়া আমাৰ পিয়াৰ মিউজিকৰ অ'নাৰ মিউজিকৰ মালিক পবিত্ৰ দা তো গাইজ পি আৰ মিউজিক হৈছে ৰাজবংশী ইণ্ডাষ্ট্ৰীৰ ওৱান অফ দ্য বেষ্ট ইউটিউব চেনেল পি আৰ মিউজিক পবিত্ৰ দা যাৰ ওনাৰ তেখেতে হাজাৰ হাজাৰ গানত প্ৰডিউচ কৰি বহুতো শিল্পীক তুলি ধৰাত সিহঁতে বহুত অৰিহণা যোগাইছে তো থেংক ইউ চ' মাছ এই ভিডিঅ'টোৰ মাধ্যমত পবিত্ৰ দা পি আৰ মিউজিকৰ ওনাৰ তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তো গাইজ ধূপ ধূনা জ্বলোৱাৰ পিছত ভগৱানক প্ৰে কৰি আৰম্ভ হ'ল আমাৰ শ্বুটিং কাজল ভোমৰাৰ অকল গানটোক কণ্ঠদান কৰিছোঁ মিউজিক ভিডিঅ'ত মোক নাপাব আপোনালোক কিন্তু সেই শ্বুটিঙত মই গোটেই দিন আছিলোঁ যিহেতু সুদূৰ শিলিগুৰিৰ পৰা পবিত্ৰ দা তাৰপিছত মাজনীহঁত সঞ্জয় প্ৰডিউচাৰবোৰ আহিছে সিহঁতক লগ কৰাৰ স্বাৰ্থে আজি মোৰ বিশেষ কোনো প্ৰগ্ৰেম বা ৰেকৰ্ডিং বা শ্বুটিং একোৱেই নাছিল সেইকাৰণে শ্বুটিঙৰ পৰিশ্ৰমত সিহঁতৰ লগত হাত মিলাই কাম কৰিবলৈ আজি মই ইয়াতে এই গানটোত সৰু শিল্পী তিতলি মুখ্য ভূমিকাত কাম কৰি আছে ভণ্টিজনী খুবেই সৰু তাক গোটেই দিন মই কলাত লৈ আছিলোঁ এটা হ'ল এটা বাবা এটা এটা চাওঁ এটা মাও আৰু চাওঁ আছে এইয়া গাইজ তিতলিৰ ভণ্টি তিতলিৰ মাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান কষ্ট কৰি বাচ্ছাটোক গোটেই দিন কলাত লৈ কিনে আগুৱাই লৈ যাবলৈ সাহস দি আছে ছাপোৰ্ট কৰি আছে ফেমিলি ছাপোৰ্ট থাকিলে গাইজ কোনো ধৰণৰ অসুবিধা নহয় আগুৱাই যাবলৈ তাৰপিছত গাইজ বহুত সময় পাৰ হ'ল আৰু আৰম্ভ হ'ল আমাৰ শ্বুটিং গাইজ আমাৰ শ্বুটিঙৰ আৰু এটা এনিমেল আৰ্টিষ্ট ঘোঁৰা দুটা ঘোঁৰা আহিছিল ঘোঁৰাৰ মালিকক সুধিলোঁ যে ঘোঁৰাৰ নাম কি তো ক'লে এইটোৰ নাম ৰাজা আৰু ৰাণী হ'ল সেইটা বগাটা ৰাণী গাইজ ৰাণীক ভালকৈ দেখাই দিওঁ এইটো হ'ল ৰাণী বগাটো বিৰাট ধুনীয়া দেখাত গাইজ মই আচৰিত পালোঁ ঘোঁৰা দুটাক যি কোৱা যায় তাকেই কৰে আগুৱাই যাবলৈ ক'লে আগুৱাই যায় পিছুৱাই যাবলৈ ক'লে পিছুৱাই যায় মাজতেই মোৰ বাইদেউ শ্বুটিং স্পটত আহিল হোৱা গাইজ মোৰ পিছফালে আপোনালোকে চাই আছে গৌৰীপুৰৰ ৰাজবাৰী হাৱাখানা বুলি কয় গাইজ এইখনেই হ'ল পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডেৰ নিজৰ বাসস্থান আৰু গাইজ এইটোৱেই হ'ল সেই স্থান য'ত আমাৰ লোকগীতবোৰ চৰ্চা হৈছিল কাৰণ বাইদেউ মোৰ ষ্টেটাছ চাইছে যে মাজুনী আছে ইয়াতে পবিত্ৰ দাই আছে ইয়াতে আৰু গোটেই ঘোঁৰাৰ গাড়ীও আছে ইয়াতে তো ঘোঁৰাৰ গাড়ীৰ লগত ফটো উঠিবলৈ বাইদেউ দৌৰি আহিছে মইতো সাহস কৰি উঠি গ'লোঁ ঘোঁৰাৰ গাড়ীৰ ওপৰত কিন্তু মোৰ বিৰাট ভয় লাগি আছে কাৰণ ঘোঁৰাটো দৌৰি আছে আৰু মোৰ বিৰাট ভয় লাগি আছে সেইকাৰণে মই ততালিকে আৰু নাথাকিলোঁ মই নামি গ'লোঁ আৰু ঘোঁৰাৰ শ্বৰ্ট দিয়াৰো সময় আহি গৈছে
এইয়া আমাৰ ঘৰৰ চালক পবিত্ৰ দা। ঘৰৰ চালকৰ লগে লগে পুৰা চেনেল এটা চলাই আছে আৰু আমাৰ দৰে শিল্পীক বহুত আগবঢ়াই যাবলৈ অৰিহণা যোগাই আছে। গাইজ, নেক্সট শ্বটটো হ'ল আমাৰ নায়ক মানে জমিদাৰে বিদেশলৈ যাব নিজৰ ৰথেৰে। তো ৰথটো আমাৰ তৈরি হৈ গৈছে। এবার আর মই ভয় নাখাও, এবার এটা হলেও শর্ট লম মই এই রথর উপর উঠি কিনে। সেই কারণে মই উঠিছো যিমানেই ভয় লাগক ন কিয়। শুটিং সাবলে যিমানবোৰ মানুহ আহিছে সবকে অ্যাক্টিং করাইছে। এইবারের শর্টটা হল বিচ্ছেদর শর্ট, যেহেতু স্যাড সং তো বিচ্ছেদটো ইয়াতে থাকিবই। বলক বিচ্ছেদর শর্টটা চাই লও। গাইজ, মই শ্বুটিং চলি থকা অবস্থাত শ্বুটবোৰ লোৱাৰ উপৰিও মই অৰিজিনেল ভিডিঅ'ৰ ক্লিপবোৰো লগাই দিছোঁ যাতে আপোনালোকে বুজি পায় কোন চিন কোন ক'ৰ পৰা লোৱা হৈছে। গাইজ, এইখিনিয়ে আছিল আমাৰ কাজল ভ্ৰমৰা শ্বুটিং ব্লগ। ওপৰত লিংকত গৈ কিনে আপোনালোকে গানটো চাই আহক। খুব ধুনীয়া কাম হৈছে, চবে খুব ধুনীয়া কাম কৰিছে। মই আকৌ আহিম নতুন নতুন ভিডিঅ'লৈ। আজিলৈ আহিছোঁ, বাই বাই, টেক কেয়াৰ।